নিশা শিলচৰ চহৰৰ বৰ্তাপট্টি অঞ্চলত সংঘটিত হৈছে এক বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। জুইত জ্বলি ভস্মীভূত হৈছে তিনিখন ব্যৱসায়িক প্ৰতিষ্ঠান। নিশা 1 বজাত হঠাৎ জুই প্ৰত্যক্ষ কৰে স্থানীয় একাংশ লোকে। মুহূৰ্ততে জুইৰ লেলিহান শিখাই চানি ধৰে সমগ্ৰ অঞ্চল। খবৰ পাই ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী। অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো বাহন উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰে যদিও জুইত জ্বলি ভস্মীভূত হয় 2খন সাৰৰ দোকানৰ লগতে 1খন তামোল পাণৰ দোকান। ভয়ংকৰ এই অগ্নিকাণ্ডত 2 লাখ টকাৰ সম্পত্তি ক্ষয়ক্ষতি হৈছে। অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই যদিও শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই সূত্ৰপাত হৈছে বুলি সন্দেহ প্ৰকাশ কৰা হৈছে।